Welcome back to the channel আৰু সকলোকে গুড ইভিনিং আৰু স্বাগতম জনাইছো আকৌ এবাৰ আজি আমি ডিসকাস কৰিম ইউনাইটেড নেশনছৰ জেনাৰেল এছেম্বলি বিষয় লাষ্ট ভিডিঅ'টোত আমি কথা পাতিছিলো এজ এন ইউনাইটেড নেশন এজ এ হোল কি কৰে কি কাৰণে ইউনাইটেড নেশনছ গঠন হৈছিল তেওঁলোকৰ ৰোলছ এণ্ড ৰেছপন্সিবিলিটিজ কি হয় তেওঁলোকে কেনেকৈ ধৰণে পিচ এণ্ড সিকিউৰিটি মেইনটেইন কৰিছে গোটেই পৃথিৱীতে আৰু তেওঁলোকৰ বিভিন্ন ধৰণৰ ডিপাৰ্টমেণ্টছ উইংছ এলায়েন্সেছ এইবিলাকৰ বিষয়ে আমি বহলাই কথা পাতিছিলোঁ যদি আপোনালোকে আজি মোৰ ইয়াত নতুনকৈ আহিছে তেতিয়াহ'লে মোৰ ইয়াৰ আগৰ ভিডিঅ'টো চাব তাৰ পৰা আপুনি কোঅৰ্ডিনেট কৰিব পাৰিব বা আপুনি ভালকৈ থিংছবিলাক বুজি পাব তো আজি হৈছে আমাৰ টপিক জেনাৰেল এছেম্বলি কালি আমি ভিডিঅ'ত কথা পাতি থাকোঁতে আমি মেনশ্যন কৰিছিলোঁ ইউনাইটেড নেশ্যনছৰ প্ৰিন্সিপলছ লাইক 6 প্ৰিন্সিপলছ ৰাইট অৰ বা 6 বিভাজন আমি বেলেগ বেলেগকৈ কৰিছিলোঁ তাৰে এটা হ'ল জেনাৰেল এছেম্বলি হয়নে নহয় জেনাৰেল এছেম্বলি আছিলে ছিকিউৰিটি কাউন্সিল আছিলে ইকনমিক্সত আছে ডেভেলপমেণ্ট আছিলে ৰাইট তেনেধৰণে আমি 5টা পাতিছিলোঁ কথা তো তাৰে এটা হ'ল জেনাৰেল এছেম্বলি তো আজি আমি জেনাৰেল এছেম্বলিৰ বিষয়ে আমি অলপ বহলাই কথা পাতিবলৈ চেষ্টা কৰিম কি হয় জেনাৰেল এছেম্বলি কি কৰে তেওঁলোকে আৰু কেনেধৰণে বেচিকলি এই জেনাৰেল এছেম্বলিবিলাক কণ্ডাক্ট হয় বা অপাৰেট কৰে এজ এ হোল that's all we will try to understand তো প্ৰথম কথা হ'ল UN জেনাৰেল এছেম্বলি যোনটো হয় এইটো ফৰ্মেশ্যন হৈছিল 1945ত 79 years ago ইয়াৰ মেইন এক্টিভিটি কি হয় গোটেই UNৰ বাজেট গোটেই UNৰ প্ৰিন্সিপলছ গোটেই UNৰ ৰোলছ এণ্ড ৰেছপন্সিবিলিটিজ গোটেইবিলাক ভালকৈ থিংছবিলাক ভালকৈ প্ৰপাৰলি চলিব লাগে ক'ত কিমান পইচা দৰকাৰ হ'ব অডিটছ এইবিলাক গোটেইবিলাক জেনাৰেল এছেম্বলিত চোৱা হয় এই জেনাৰেল এছেম্বলিটো ক'ত হয় হেডকোৱাৰ্টাৰ ইন দ্য নিউয়ৰ্ক চিটি লাষ্ট ভিডিঅ'ত মই কথা পাতিছিলোঁ লাষ্ট ভিডিঅ'ত মই সুধিছিলোঁ আপোনালোকক ইউনাইটেড নেশ্যনছৰ হেডকোৱাৰ্টাৰ ক'ত আছে ইউনাইটেড নেশ্যনছৰ হেডকোৱাৰ্টাৰ একচুৱেলি নিউয়ৰ্ক চিটিত আছে আৰু এই জেনাৰেল এছেম্বলি যোনটো হয় এইটো নিউয়ৰ্ক চিটিতে হয় 193 কাণ্ট্ৰিজ যোনটো পাৰ্ট অফ UN তেওঁলোকে এই এছেম্বলিটো এটেণ্ড কৰিবলৈ যায় ঠিক আছে তো উলিয়াই লওঁ আমি ইয়াত আমি নোটবিলাক অলপ লিখি যাব চেষ্টা কৰিম যাতে আপোনালোকক মনত থাকি যাব অ'কে চ' প্ৰথম হৈ গ'ল আমাৰ জেনাৰেল লিখি দিওঁ ইয়াত UN জেনাৰেল এছেম্বলি তো ফাৰ্ষ্ট হৈ গ'লে ফৰ্মেশ্যন কেতিয়া হৈছিলে এইটো বহুত ধৰণৰ এক্সামছবিলাকত এই প্ৰশ্নটো UN জেনাৰেল এছেম্বলি ফৰ্মেশ্যন কেতিয়া হৈছিল তো আমি এইটো লিখিব পাৰিম 1945ত অ'কে ইয়াৰ হেডকোৱাৰ্টাৰ ক'ত হয় চিম্পল কুৱেশ্যন নিউয়ৰ্ক চিটি হয়নে নহয় আৰু কাৰেণ্ট যোনটো প্ৰেছিডেণ্ট হয় ইয়াৰ কাৰেণ্ট যোনটো প্ৰেছিডেণ্ট হয় ইয়াৰ ৰাইট সেই প্ৰেছিডেণ্টটো নাম কি ৰাইট প্ৰেছিডেণ্টৰ নামটো হৈ গ'ল ফিলেমং য়াং অ'কে তো কোনোবাই যদি সোধে UN জেনাৰেল এছেম্বলিৰ প্ৰেছিডেণ্ট কোন হয় তেতিয়াহ'লে আপোনালোকে কৰিব পাৰিব সি ফিলেমন য়াং আৰু তেওঁ ক'ৰ হয় তেওঁ হয় কেমেৰুন বুলি এখন দেশ আছে আফ্ৰিকান দেশ তাৰ হয় আৰু তেওঁৰ বৰ্ণ হৈছিলে 14th June 1947 আৰু তেওঁ এজন পলিটিচিয়ান হয় কেমেৰুনৰ আৰু এজ এ প্ৰাইম মিনিষ্টাৰো তেওঁ ছাৰ্ভ কৰিছিলে 2009 চনৰ পৰা 2019 চনলৈকে তেওঁ প্ৰাইম মিনিষ্টাৰ আছিলে কেমেৰুনত ঠিক আছে বেছি জানিব নালাগে ইমানখিনি জানিলে হ'ল ফিলেমন য়াং কোন হয় কোনটো চনত জন্ম আৰু ক'ৰ হয় আৰু তেওঁৰ বেকগ্ৰাউণ্ড কি হয় ঠিক আছে হৈ গ'ল তো নেক্সট আমি চাবলৈ যাম UN জেনাৰেল এছেম্বলি একচুৱেলি কৰে কি কৰে দে আৰ ৰেছপন্সিবল of the UN budget
তো ইমান ডাঙৰ এটা ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন চলাবৰ কাৰণে তেওঁলোকৰ ভেৰিয়াছ কাইণ্ড অফ উইংছ আছে, এলায়েন্স আছে, পাৰ্টনাৰ্ছ আছে, ছাবঅৰ্ডিনেট আছে। তো ইমানখিনি চলাবৰ কাৰণে এটা বহুত ডাঙৰ বাজেট দৰকাৰ হয়। আৰু সেই বাজেটটো ক'ৰ পৰা আহে? এই 193 কাণ্ট্ৰিজ যোনটো এছ'চিয়েটেড হৈ আছে UN-ৰ লগত, তেওঁলোকে প্ৰতি বছৰি সেই পইচাটো UN-ৰ কাৰণে এল'কেট কৰে বা UN-ক দিয়ে। আৰু সেই কিমান পইচা দিব লাগিব আৰু সেই পইচাখিনি ক'ত কেনেকৈ খৰচা হ'ব, এভৰিথিং, অল বাজেট যোনবিলাক হয়, মেইন কামবিলাক হয় জেনেৰেল এছেম্বলিত, ৰাইট? এই জেনেৰেল এছেম্বলিটো আইডলি ষ্টাৰ্ট হয় ছেপ্টেম্বৰ মাহত। ছেপ্টেম্বৰ মাহত ষ্টাৰ্ট হয়। মেইন ইছ্যুজবিলাক তেওঁলোকে ছেপ্টেম্বৰ মাহৰ পৰা ডিছকাশ্যন কৰে আৰু ডিচেম্বৰলৈকে তেওঁলোকে খতম কৰি দিয়ে। তাৰপিছত ডিচেম্বৰত হলিডে গুচি যায়, তাৰপিছত আকৌ জানুৱাৰীৰ পৰাই ষ্টাৰ্ট হয় বিফ'ৰ ছেপ্টেম্বৰ, মানে আকৌ বছৰটো শেষ হোৱালৈকে। তো তেওঁলোকৰ যোনটো চাইকেল হয়, এইটো ছেপ্টেম্বৰ চাইকেলত সিহঁতৰ চলি থাকে। ঠিকে, কিবা কুৱেশ্যনছ আছে যদি কমেণ্টছত আপোনালোকে লিখিব, ৰাইট? তাৰপিছত মই মেম্বাৰ্ছৰ কথা অলৰেডি আমি লাষ্ট ভিডিঅ'ত আমি ডিছকাছ কৰিছিলোঁ। UN-ত টোটেল কাণ্ট্ৰিজ আছে 193, ৰাইট? এই 193 যোনটো কাণ্ট্ৰিজ হয়, তেওঁলোকে এছ'চিয়েট হৈ আছে জেনেৰেল এছেম্বলিত। এই জেনেৰেল এছেম্বলিত কি হয়, যেতিয়া এই ছেশ্যনবিলাক হয়, যেতিয়া এছেম্বলি হয় নিউয়ৰ্কত, প্ৰতিখন দেশৰ হেড অফ ষ্টেট ভিজিট কৰে। আৰু হেড অফ ষ্টেট কিছুমানৰ কাৰণে প্ৰেছিডেণ্ট থাকে, কিছুমানৰ কাৰণে প্ৰাইম মিনিষ্টাৰ থাকে, কিছুমানত স্পীকাৰ্ছো যায়। তো ডিপেণ্ডিং অন দেয়াৰ কাণ্ট্ৰিজ পলিচি, এজন সদায় এছ'চিয়েটেড হৈ থাকে এই জেনেৰেল এছেম্বলিত। তো তেওঁলোক তাতে যাবই লাগিব আৰু এই 193 কাণ্ট্ৰিজৰ পৰা তেওঁলোকে আহিব। তো এতিয়া নেক্সট কুৱেশ্যন আপোনালোকক পাব পাৰে যে এই UN জেনেৰেল এছেম্বলি প্ৰথম কেতিয়া হৈছিল আৰু ক'ত হৈছিল, হয়নে নহয়? এই কুৱেশ্যনটো আহিব পাৰে। তো এই কুৱেশ্যনটোৰ যোনটো আনচাৰ হয়, সেইটো হৈছে আপোনাৰ 10 জানুৱাৰী 1946। আৰু ক'ত হৈছিলে? লণ্ডনত। কাৰ মাজত হৈছিলে? এইটো মন কৰিব, এইটো সময়ত এইটো বহুত ক্ৰিটিকেল হয়, য'ত যিটো ক্ৰিটিকেল কুৱেশ্যনছ এনেকৈ আহি যায়। প্ৰথমটো UN-ৰ যোনখন এছেম্বলি মিটিং হৈছিলে সেইখন ক'ত হৈছিল আৰু কিমানখন দেশ আহিছিল। তো আপোনালোকে যদি ঘপককৈ যদি ভাবি লয় যে 193 দেশখন গৈছে বুলি, সেইটো নহয়। ফাৰ্ষ্ট যোনটো এছেম্বলি আছিলে তাত অকল 51 ফাউণ্ডিং মেম্বাৰ্ছে গৈছিলে। ফাউণ্ডিং মেম্বাৰ্ছ মানে যোনকেইখন দেশে এই UN-খন বনাইছিল ৱৰ্ল্ড ৱাৰ ছেকেণ্ডৰ পাছত। মই আমাৰ লাষ্ট ভিডিঅ'টোত আমি এইবিলাকৰ বিষয়ে ডিছকাছ কৰিছিলোঁ। তো এই 51 ফাউণ্ডিং কাণ্ট্ৰি যোনটো হয়, সেই কাণ্ট্ৰিজে ফাৰ্ষ্ট UN জেনেৰেল এছেম্বলি এটেণ্ড কৰিছিলে আৰু সেইটো লণ্ডনত কৰিছিলে 10 জানুৱাৰী 1946ত। ঠিকে, নোটছবিলাক বনাই লৈছেনে? মই অলপ মাজে মাজে ৰখি দিছোঁ, কাৰণ মে বি আপোনালোকে নোট বনাব পাৰে, তো সেইকাৰণে মই ৰখি দিছোঁ। ঠিকে, নেক্সট আমি যাম ইলেকশ্যনত। তো যেনেকৈ আমাৰ দেশত সদায় ইলেকশ্যন হয়, লোকসভা ইলেকশ্যন হয়, MP কাৰণে ৰাজ্যসভা ইলেকশ্যন হয়, তো এইবিলাক ইলেকশ্যন হয়। বিভিন্ন ধৰণৰ দেশত বেলেগ বেলেগ ধৰণৰ ইলেকশ্যনছ হয়। এজ এ ডেম'ক্ৰেটিক কাণ্ট্ৰি আমাৰ গভৰ্ণমেণ্ট যোনটো হয় সেইটো আমাৰ পাব্লিকে সদায় কি কৰে, ইলেক্ট কৰে, হয়নে নহয়? ঠিক তেনেকৈ UN-তো এছেম্বলিজৰ কাৰণে কোন প্ৰেছিডেণ্ট হ'ব, ছিকিউৰিটি কাউন্সিলত কোন বহিব, ইকনমিক ডেভেলপমেণ্ট কাউন্সিলত কোন বহিব, তো সেইবিলাকৰ কাৰণে ইলেকশ্যন হয়। বিকজ ইটছ এ ডেম'ক্ৰেটিক নেচাৰ বা ডেম'ক্ৰেটিক ৰুলছ তেওঁলোকে ফ'ল' কৰে, সেইকাৰণে তাত সদায় ইলেকশ্যন হয়। তো ইলেকশ্যনত কাক তেওঁলোকে কিহৰ কাৰণে ইলেকশ্যন হয় সেইটো ইম্পৰ্টেণ্ট হ'ব পাৰে, আপোনালোকে এইটো আহিব পাৰে। তো আপোনালোকে সেইটো জানি লওক। প্ৰথম ইলেকশ্যনৰ হয় প্ৰেছিডেণ্ট অফ দ্য জেনেৰেল এছেম্বলি। প্ৰেছিডেণ্ট অফ দ্য জেনেৰেল এছেম্বলি, ঠিক আছে। ছেকেণ্ড আপোনাৰ ছিকিউৰিটি কাউন্সিল। ছিকিউৰিটি কাউন্সিলত কেইখন দেশ আছে আৰু কেইখন পাৰ্মানেণ্ট আৰু কেইখন পাৰ্মানেণ্ট নহয়, সেইটো বিষয়ে আপোনালোকে যদি জানে কমেণ্টছত জনাব। এতিয়া আমি বহলাই নাপাতো তাৰ ওপৰত। তাৰপিছত আমাৰ আহিব ইকনমিক এণ্ড ছ'চিয়েল কাউন্সিল আছে। ইকনমিক
এণ্ড ছ'চিয়েল কাউন্সিল আছে, তাৰপিছত আপোনাৰ হিউমেন ৰাইটছ কাউন্সিল আছে, হয়নে নাই? হিউমেন ৰাইটছ কাউন্সিল আছে, তাৰপিছত আহি যাব ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিচ, তাৰপিছত হৈ যাব আপোনাৰ ইউনাইটেড নেশ্যনছ এপিল ট্ৰিবিউনেল বুলি আছে, অ'কে, ইউনাইটেড নেশ্যন এপিলছ ট্ৰিবিউনেল হৈ গ'ল। ইয়াৰে ইলেকশ্যন হয়। এতিয়া কিহৰ ইলেকশ্যন হয়, কেনেকৈ হয়, তাৰ কিহৰ কাৰণে হয়, ৰাইট? এইকেইটা পোষ্ট হয়, যোনকেইটা পোষ্টৰ কাৰণে সদায় ইলেকশ্যন হয়। তো টু ছামাৰাইজ দ্য এছেম্বলি এনুৱেলি ইলেক্ট 5 non-permanent member of the Security Council. That means Security Councilত 5খন দেশ যোনটো Security Councilটো এনেকুৱা হয়, তাত পাৰ্মানেণ্ট দেশ আছে যেনেকৈ US, ৰাছিয়া, ফ্ৰান্স, চাইনা, জাৰ্মানী, তেওঁলোক হৈ গ'ল পাৰ্মানেণ্ট কাণ্ট্ৰি ছিকিউৰিটি কাউন্সিল। দেশত গোটেই পৃথিৱীত ক'তোৱে যদি প্ৰব্লেম হয়, যুদ্ধ হয়, তেতিয়া এইকেইখন দেশ হয় যোনে সিহঁতৰ ছিকিউৰিটিৰ ওপৰত ডিচিজন ল'ব পাৰিব, সিহঁতৰ মিলিটাৰী যাব পাৰিব, সিহঁতি চিলেক্ট কৰিব পাৰিব কোনখন গোটেই পৃথিৱীৰ ছিকিউৰিটি সিহঁতৰ ওপৰত ৰেছপনচিবল, সিহঁতি পাৰ্মানেণ্ট মেম্বাৰ হয়, ঠিক আছে। তো আৰু তেওঁৰ লগত নন পাৰ্মানেণ্ট মেম্বাৰ্ছো আছে 5খন। তাত আমাৰ ভাৰতো আছে নন পাৰ্মানেণ্ট মেম্বাৰ্ছত। আমাৰ ভাৰতে সদায় এপিল কৰি আছে যে আমাক পাৰ্মানেণ্ট ষ্টেটাছ লাগে বুলি, কিন্তু চাইনাই মানি নলয়, সেইকাৰণে কি হ'ল আমি এতিয়ালৈকে পাৰ্মানেণ্ট হোৱা নাই। তো এই যোনটো নন পাৰ্মানেণ্ট ইলেকশ্যন যোনটো হয়, এই ইলেকশ্যনটো প্ৰতি 2 বছৰত হয়। মানে এখন দেশ যেতিয়া নন পাৰ্মানেণ্টত গুচি যায়, তেওঁলোকক 2 বছৰ টাৰ্ম দিয়ে, 2 বছৰৰ পাছত আকৌ ইলেকশ্যন হ'ব, আকৌ নতুন 5খন আহিব। তো তেনেকৈ ছিকিউৰিটি কাউন্সিলৰ হয়। তাৰপাছত 18 মেম্বাৰ্ছ অফ ইকনমিক এণ্ড ছ'চিয়েল কাউন্সিল ফৰ 3 years টাৰ্ম। চ' এই ইকনমিক এণ্ড ছ'চিয়েল কাউন্সিলৰ যোনটো কাউন্সিল থাকে, তাৰ সেই মেম্বাৰ বা তাৰ দেশ 18খনৰ কাৰণে ইলেকশ্যন হয়, আৰু তেওঁলোকে 3 বছৰৰ টাৰ্ম পায়, মানে 3 বছৰ চলিব, 3 বছৰৰ পাছত আকৌ তেওঁলোকৰো ইলেকশ্যন হ'ব। তাৰপাছত আপোনাৰ হিউমেন ৰাইটছ কাউন্সিল, তাৰ কাৰণেও আপোনাৰ 3 বছৰৰ টাৰ্ম থাকে, 3 বছৰৰ পাছত আকৌ ৰি ইলেকশ্যন হয়, আৰু তাত 14 to 18 মেম্বাৰ্ছ থাকে, ঠিক আছে। এণ্ড ইট অলছ' ইলেক্ট দ্য লিডাৰ্ছ অফ দ্য জেনেৰেল এছেম্বলি ছেশ্যন, মানে দ্য প্ৰেচিডেণ্ট অফ দ্য জেনেৰেল এছেম্বলি। তো আমি প্ৰেচিডেণ্টৰ কথা পাতিছিলোঁ অলপ দেৰি আগত। কোন হয় প্ৰেচিডেণ্ট? ফিলেমন য়াং, ৰাইট? তো সেই প্ৰেচিডেণ্টৰ ইলেকশ্যনো তেনেকৈ পতা হয় ইয়াত, ঠিক আছে। তাৰপাছত আৰু নেক্সট আহিব আমাৰ ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিচ। ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিচৰ কাৰেণ্ট যোনটো টাৰ্ম হয়, সেই টাৰ্মটো আপোনালোকক দিছে 3 বছৰ, ইন অৰ্ডাৰ টু এনচিয়'ৰ দ্য কণ্টিনিউটি উইদিন দ্য কোৰ্ট। আৰু সেই 3 বছৰৰ ভিতৰত তেওঁলোকে ছাৰ্ভিচ দিয়ে, আৰু তাৰপাছত আকৌ ৰি ইলেক্ট হ'ব লাগে সিহঁতৰ। তো এই ইলেকশ্যনত কি হয়, 5 judges are elected in 9-year terms, মানে যোনখন দেশৰ লগত সেই পাৱাৰটো থাকিব, তাত আকৌ কি হয় 5টা জাজ তেওঁলোকে ইলেক্ট কৰিব, আৰু সেই 5টা জাজ ইলেক্ট যোনটো কৰে, সিহঁতৰ লগত 9-year টাৰ্মছ থাকে, মানে 9 বছৰ থাকে। 9 বছৰত তেওঁলোক আকৌ ৰিটায়াৰ হৈ যায়, আকৌ নিউ ইলেকশ্যন হয়, ঠিক আছে। তো এইটো হৈ গ'ল ইলেকশ্যন। তো ইলেকশ্যনৰ ওপৰত বহুত কুৱেশ্যনছ আহে, আপোনালোকে যদি ভালদৰে চেপ্টাৰটো পঢ়ি লয়, তেতিয়াহ'লে ইলেকশ্যনৰ ওপৰতো আপোনালোকে আনচাৰবিলাক ভালকৈ দিব পাৰিব। অভাৰঅল আমি বুজিবলৈ চেষ্টা কৰিছোঁ ইলেকশ্যনত কি ইলেকশ্যন হয়, কিমান বছৰৰ টাৰ্মছ থাকে এভৰি এণ্টিটিৰ, আৰু সেইটো বিষয়ে আপোনালোকে অলপমান ভালকৈ চাই গ'লে হৈ গ'ল, ঠিক আছে। নেক্সট ইয়াত হয় কি, প্ৰথমেতো এক হয় আপোনাৰ ৰেগুলাৰ ছেশ্যন বুলি কয় সেইটো। ইয়াত যোনটো মেইনলি বাজেটিঙৰ কথা পাতে, বাজেট কিমান লাগিব, পইচা কিমান লাগিব, ক'ত কিমান খৰচা হ'ব, ইকনমিকেলি আমি ক'ত বেছি সহায় কৰিম, এইড ক'ত পঠাব লাগিব, তো সেইবিলাক মেইনলি ৰেগুলাৰ ছেশ্যনত যোনবিলাক এভৰি ইয়েৰ তেওঁলোকৰ ডিছকাশ্যন হয়। তাৰ ওপৰত আৰু এটা ডিছকাশ্যন হয়, সেইটো হয় স্পেচিয়েল ডিছকাশ্যন বুলি কয় সেইটো, বা স্পেচিয়েল ছেশ্যন বুলি কয়। স্পেচিয়েল ছেশ্যনছত কি হয়, মেইনলি কিছুমান ক্ষেত্ৰত কিবা পেণ্ডেমিকৰ নহয়, মানে পেণ্ডেমিকৰ যোনটো তলৰ স্পেচিয়েল কেচেছবিলাক পৃথিৱীত যোনবিলাক চলি থাকে, তেনেকুৱা ধৰণৰ কেচেছবিলাক তেওঁলোকে স্পেচিয়েল। তাৰপিছত এমাৰ্জেঞ্চি যেনেকৈ আমি এতিয়া অলপ দেৰি আগত কৈছিলোঁ পেণ্ডেমিক, বা ক'ৰবাত ৱাৰ হৈছে,
যুদ্ধ হৈ গৈছে এতিয়া ৰাছিয়া ইউক্ৰেইন যেতিয়া যুদ্ধ হৈছিলে তেতিয়া সেইটো এটা এমাৰ্জেঞ্চি চিটুৱেশ্যন বা তেতিয়া লগে লগে গৈ এমাৰ্জেঞ্চি ছেশ্যনত তেওঁলোকে গৈ ডিছকাছ কৰিব পাৰে মেজৰলি যোনটো এমাৰ্জেঞ্চি স্পেচিয়েল ছেশ্যন হয় এইটো গোটেইটো গভৰ্ণ কৰে ছিকিউৰিটি কাউন্সিলে তো ক'ৰবাত যুদ্ধ হৈছে ক'ৰবাত পেণ্ডেমিক হৈছে যিকোনো নেশ্যনেল কেলামিটিজ হৈছে য'ত এমাৰ্জেঞ্চি আহিছে তো তেওঁলোকে গৈ কিনে এই এমাৰ্জেঞ্চি ছেশ্যনত গৈ তেওঁলোকে ডিছকাছ কৰি যিকোনো ডিচিজন বনাই কিনে ৱৰ্ল্ড পিচ এণ্ড ছিকিউৰিটিৰ কাৰণে তেওঁলোকে কাম কৰিব পাৰে ঠিক আছে তো জেনেৰেল এছেম্বলি ইটছ এ ভেৰি আইডিয়েল ৱে বেছি তামঝাম নহয় এইটো মেইনলি অন গ্ৰাউণ্ডত কাম নহয় এইটো অফিচিয়েল কাম হয় মেইনলি তেওঁলোকে নিউয়ৰ্ক হেডকোৱাৰ্টাৰতে বহে আৰু থ্ৰু আউট দ্য ইয়েৰ তাত সদায় যেনেকৈ পাৰ্লিয়ামেণ্টৰ ছেশ্যন হৈ থাকে তেনেকৈ এই 3টা ছেশ্যন হয় আৰু এই ছেশ্যনত মেম্বাৰ কাণ্ট্ৰিজৰ ৰিপ্ৰেজেণ্টেটিভ গৈ কিনে নিজৰ ইছ্যুজ তাত ডিছকাছ কৰে নিজৰ প্ৰব্লেমছবিলাক ডিছকাছ কৰে হেল্প বিচাৰে কেনেকৈ আমি ছল্ভ কৰিব পাৰিম এণ্ড অল এইবিলাক যেনেকৈ এতিয়া ধৰক আমাৰ কাশ্মীৰ ডিছপিউট যোনটো হৈ আছে ইণ্ডিয়া পাকিস্তানৰ লগত বা চাইনাৰ লগত আকছাই চীন তো এই যোনবিলাক ডিছপিউট আছে এইবিলাকৰ ওপৰত ডিছকাছ কৰা তো সেইবিলাক আপোনাৰ লগত তাত ডিছকাছ হৈ থাকে তাৰ উপৰি বাজেটৰ ডিছকাশ্যন হয় ক'ত কিমান পইচা দৰকাৰ হ'ব এতিয়া আফ্ৰিকাত বহুত ধৰণৰ এইড পঠোৱা হয় হিউমেনিটেৰিয়ান এইড যোনটো হয় আমি লাষ্ট ভিডিঅ'ত কথা পাতিছিলোঁ হিউমেনিটেৰিয়ান এইডত কি হয় আপোনাক দিয়ে মেডিচিন যায় তাত খাবৰ কাৰণে ফুড হয়নে নহয় তো UN এইবিলাক লাগি থাকে বহুত আফ্ৰিকাত কাৰণ আফ্ৰিকাত খোৱাৰ কাৰণে প্ৰব্লেম স্ক্ৰেচিটি আছে মেডিচিন স্ক্ৰেচিটি আছে তো সেইবিলাকৰ কাৰণে বহুত ধৰণৰ তাত ফাণ্ডিং যায় এইড যায় তাৰপিছত ধৰক মিডল ইষ্টত এতিয়া যুদ্ধ হৈ আছে চিৰিয়া ইৰাক ইৰাণ পেলেষ্টিন সেইবিলাকত যোনবিলাক এইড যায় ৰিফিউজি কেম্পত খানা যায় মেডিচিন যায় কাপোৰ যায় সেইবিলাক যোনবিলাক বাজেট লাগে কিমান পইচা লাগিব তো সেই গোটেই বাজেটবিলাক ডিছকাছ কৰা হয় প্লেনিং কৰা হয় এক্সিকিউশ্যনৰ কাৰণে এই জেনেৰেল এছেম্বলিতে তো জেনেৰেল এছেম্বলিত যোনজন প্ৰেছিডেণ্ট আছে তেওঁৰ এজ এ স্পীকাৰ হয় যেনেকৈ পাৰ্লিয়ামেণ্টৰ স্পীকাৰ থাকে যোনে এভৰিথিং ডিচাইড কৰে যোনে চবকে শুনে ৰাইট বেলেঞ্চ কৰি থয় তো ঠিক তেনেকৈ তাতো এটা প্ৰেছিডেণ্ট আছে যোনটো তাৰ ৰোলটো সেই স্পীকাৰৰ নিচিনাই ৰোল হয় ৰাইট তো জেনেৰেল এছেম্বলি ইমানেই আছিল মেজৰলি আপোনালোকে মনত থ'ব কেতিয়া ফৰ্মেশ্যন হৈছিলে হেডকোৱাৰ্টাৰ ক'ত কাৰেণ্ট প্ৰেছিডেণ্ট কোন হয় এতিয়া আজি 2024 চনৰ প্ৰেছিডেণ্ট এজন মেবি 2 বছৰ 3 বছৰ পাছত প্ৰেছিডেণ্ট চেঞ্জ হ'ব পাৰে তো আপুনি সেইটো চাব লাগিব তাৰ উপৰি মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আহিব পাৰে প্ৰথম জেনেৰেল এছেম্বলি মিটিংখন ক'ত হৈছিল কেতিয়া হৈছিল কিমান দেশ আহিছিল তাত আৰু কাৰেণ্টলি কিমান দেশ ইনভলভ হৈ আছে জেনেৰেল এছেম্বলিত এইবিলাকে মেজৰিটি কুৱেশ্যনছ থাকে যিকোনো কম্পিটিটিভ এক্সামিনেশ্যনত তো আপোনালোকে সেইখিনি ভালকৈ যদি চাই যায় আপোনালোকে আনচাৰবিলাক ধুনীয়াকৈ দিব পাৰিব আজিলৈ আহোঁ কাইলৈ আকৌ এটি নতুন ভিডিঅ'ত লগ পাম কাইলৈ আমি ট্ৰাই কৰিম ছিকিউৰিটি কাউন্সিলৰ ওপৰত বহলাই ডিছকাছ কৰিবৰ কাৰণে আৰু যিসকলে এতিয়ালৈকে ভিডিঅ'টো চালে তেওঁলোকে জনাব কেনেকুৱা পালে কমেণ্টছত জনাব কি আৰু ইনফৰ্মেশ্যন দৰকাৰ হৈছে বা হ'ব আৰু প্লাছ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিলৈ আহোঁ বাই গুড নাইট